নমস্কাৰ আজি সবিশলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ পাঁচ ৰাজ্যৰ পোন্ধৰ গোষ্ঠীক ইতিমধ্যে এছ টিৰ মৰ্যদা দিয়া হৈছে সেই সম্পৰ্কে আপোনালোক অৱগত সেই সম্পৰ্কে আপোনালোকে ইতিমধ্যে গম পাইছে কেন্দ্ৰৰ যি সিদ্ধান্ত কেবিনেটৰ যি সিদ্ধান্ত সেই সিদ্ধান্তৰ পিছত নিঃসন্দেহে প্ৰশ্ন উত্থাপিত হৈছে যে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ ললিপ হৈয়ে ৰৈ গ'ল নেকি কাৰণ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল তাৰপাছতো কিন্তু আজিলৈকে কাৰ্যকৰীকৰণ নহ'ল মাজত কেইবাটাও প্ৰক্ৰিয়া আছিল সেই সম্পৰ্কে ইতিমধ্যে আপোনালোকক অৱগত বা আমি পুনৰ আপোনালোকক অৱগত কৰাম কিন্তু কোনে হেঙাৰ হৈ থিয় দিলে অসমৰ ছয় জনজাতিৰ জনজাতিকৰণৰ প্ৰক্ৰিয়া দীৰ্ঘদিনীয়া দাবী আছিল আন্দোলন চলিছিল আৰু তাৰপাছত ভৰসা কৰা হৈছিল যে বিজেপি চৰকাৰখনে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব কিন্তু প্ৰকৃততে সেয়া হৈ নুঠিল আজি এই সম্পৰ্কে আমি কথা পাতিম আচলতে শাসকীয় পক্ষই কি ক'ব বিচাৰিব আৰু সমান্তলভাৱে যিবোৰ সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিল যিবোৰ সংগঠনে ইতিমধ্যে ৰাজপথলৈ ওলাই আহিছিল আৰু ভবা হৈছিল যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব কিন্তু তেওঁলোকৰ লগত প্ৰকৃততে কি হ'ল প্ৰবঞ্চনা হ'ল নেকি কি ধৰণে বঞ্চিত হ'ল বিজেপি মুখপাত্ৰ জয়ন্ত গোস্বামী ডাঙৰীয়া আছে আমাৰ লগত স্বাগতম জনাইছোঁ কংগ্ৰেছ মুখপাত্ৰ দেৱজিত হাজৰিকীয়াক স্বাগতম জনাইছোঁ টাইপৰ সম্পাদক দিগন্ত তামুলী পোনপটীয়া সম্প্ৰচাৰ আছে দিগন্ত তামুলীক স্বাগতম জনাম মটক যুৱ ছাত্ৰ সন্মিলনীৰ সাধাৰণ সম্পাদক সৌৰভ গোহাঁইক স্বাগতম জনাইছোঁ আটাছুৰ যুটীয়া সম্পাদক মিলন বুঢ়াগোহাঁই আমাৰ লগত আছে মিলন বুঢ়াই গৈ আমি স্বাগতম জনাম আগ্ৰাছুৰ যুটীয়া সম্পাদক ভাস্কৰজ্যোতি দাদ উপস্থিত আছে গোৱালপাৰাৰ পৰা ভাস্কৰজ্যোতি দাদক স্বাগতম জনাম আৰু লগতে কোচ ৰাজবংশী সন্মিলনীৰ উপ সভাপতি খগেন্দ্ৰজিত ঠাকুৰীয়া আমাৰ লগত উপস্থিত আছে ঠাকুৰে ডাঙৰীয়াকৈ স্বাগতম জনাইছোঁ সমান্তৰূপে ট্ৰাইবেল সংঘৰ সভাপতি আদিত্য খাখলে ডাঙৰীয়াকো কিছু সময় পাছত আমি সংযোগ স্থাপন কৰিম খাখলেৰি ডাঙৰীয়াকো স্বাগতম জনাম মই প্ৰথমতে ষ্টুডিঅ'লৈকে আহিব বিচাৰিছোঁ খগেন্দ্ৰজিত ঠাকুৰীয়া ডাঙৰীয়া কোষ্ট ৰাজবংশী সন্মিলনী আপুনি উপ সভাপতি আন্দোলন আছিল দীৰ্ঘদিনীয়া দাবী আছিল কিন্তু অৱসাদ দেখিবলৈ পোৱা গ'ল যে পাঁচ ৰাজ্যৰ পোন্ধৰ গোষ্ঠীক আস্তিৰ মৰ্যাদা দিলে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে কিন্তু ইয়াৰ পূৰ্বে আপোনালোকক যি ধৰণৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিলে কিন্তু কাৰ্যকৰীকৰণ কৰা নহ'ল এয়া ললিপপ হৈ ৰৈ গ'ল নেকি ভাবে নেকি ললিপপ আৰু চৰম প্ৰতৰণা চৰম প্ৰতৰণা আমাক কৰিলে অকল কৌচমীসকলকে নহয় ছয় জনগোষ্ঠী হয় আৰু এই ছয় জন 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 জনগোষ্ঠী আমি ঐক্যবদ্ধভাৱে সেইকাৰণে সংগ্ৰামত অৱতীৰ্ণ হ'ম ইতিমধ্যে কৌচমুখীৰ সন্মিলনী আৰম্ভ কৰিছোঁ আমি দীৰ্ঘদিনীয়াভাৱে আমি এই সংগ্ৰাম অটুত ৰাখিম আৰু আমি ৰে'ল অৱৰোধকে আৰ্দি কৰি আটাইবিলাক কাৰ্যসূচী লোৱাৰ কাৰণে মই আমি প্ৰস্তুত আছোঁ ঠিক আছে কেনেকুৱা ধৰণৰ কাৰ্যসূচী লৈছে আন্দোলনৰ আমি প্ৰথমতে ৰে'ল অৱৰোধ কাৰ্যসূচী অৱলম্বন কৰিম আমি ৰেল অৱৰোধটো এইফালে নামনি অসমত আৰু উজনি অসমত বিশেষকৈ ইয়াৰ দ্বাৰা আমি ভাৰতবৰ্ষৰ নাগৰিকসকলক বুজাই দিম আমাৰ যি অন্তৰ যি জালা যিটো যন্ত্ৰণা আমাকতো ভাবি আছে যে দুৰ্বল ৰাজনৈতিকভাৱে আমাক মানে সদায় মানে প্ৰত্যণা কৰি অহাৰ আমি এই দৃষ্টি যিটো ভংগী ইয়াৰ দৃষ্টিভংগীটো সঠিক উত্তৰ দিবৰ কাৰণে আমি প্ৰস্তুত আছোঁ আমি তাৰপাছত আমি দিল্লীটো এই অহা মাহত আমি ভাবিছোঁ আন্দোলন কৰিব আন্দোলন দিল্লীত ঠিক আছে মই আহিম পুনৰ আপোনাৰ ওচৰলৈকে কোচ ৰাজবংশী সন্মিলনীৰ উপ সভাপতিয়ে কৈছে যে প্ৰবঞ্চনা হ'ল ললিপপ হৈ থাকিল এতিয়া আমি আন্দোলন কৰিম কাৰণ তীব্ৰ আন্দোলন গঢ়ি তোলা হৈছিলে ছয় জনগোষ্ঠীৰ একত্ৰিকৰণ আন্দোলন এটা আছিল কিন্তু সেয়া বিজেপিৰ প্ৰতিশ্ৰুতিত আজি অখিল গগৈয়ে আনকি অভিযোগ উখাপন কৰিছে যে চৰকাৰৰ সৈতে বুজাবুজি থকা বাবে আজি এই ধৰণে প্ৰতাৰিত হ'বলগীয়া হৈছে আটাইছোঁ যুটীয়া সম্পাদক মিলন বুঢ়াগৈয়াৰ ওচৰলৈকে যাব বিচাৰিছোঁ মিলন বুঢ়াগোঁৱাই ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিছোঁ আজি যি সিদ্ধান্ত কেন্দ্ৰই লৈছে কেবিনেটে লৈছে আৰু তাৰপাছত আজি অসমতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব বুলি বিজেপিয়ে প্ৰতিশ্ৰুতি দিছিল আপোনালোকেও আশা পালি বহি আছিল কিন্তু আজি কি দেখা পালে আপোনালোকে আপোনালোকে যিটো সিদ্ধান্ত কেনেদৰে নতুনকৈ পাঁচ ৰাজ্যৰ পোন্ধৰ গোষ্ঠী গোষ্ঠীৰ মৰ্যাদা দিব বিচাৰিছে কিন্তু অসমৰ ছয় জনগোষ্ঠীৰ নাম সেই তালিকাত নাহিল ইয়াৰ পূৰ্বে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু কাৰ্যকৰীকৰণ আজিলৈকে হৈ নুঠিল কি অনুভৱ কৰে মিলন বুঢ়াগোহাঁই ডাঙৰীয়া আপুনি শুনি আছে ঠিক আছে ডিছকানেক্ট হৈছে চাগে আমি শুনা পোৱা নাই আমি কাক পাই আছোঁ আক্ৰাছুৰ যুটীয়া সম্পদক গোৱালপাৰা পাই আছোঁ নেকি ভা ভাস্কৰজ্যোতি দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ এইবাৰ কোচ ৰাজমচী সন্মিলনী উপ সভাপতি খগেন্দ্ৰজিৎ ঠাকুৰীয়ে ডাঙৰীয়াই কৈছে যে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব কাৰণ প্ৰতাৰণা কৰা হ'ল আক্ৰাছুৱে কি ভাবে আক্ৰাছুৱে আন্দোলন কৰিছিল কিন্তু এতিয়া আক্ৰাছুৱে কি কৰিব বিজেপি চৰকাৰৰ ওপৰত এতিয়াও বিশ্বাস আছেনে নাই

সদৰ সদৰত আমাৰ হেৰি হ'ব ধৰি কৰিছো এতিয়া আপুনি সুধিছে বিজেপি আস্থা বিজেপি চৰকাৰৰ ওপৰত আমাৰ নাই নাই বুলিয়ে কব পাৰি কাৰণ আমাক প্ৰতিবাৰে জনজাতিকৰণৰ নামত চৰম প্ৰতাৰণা কৰি আহিছে

বুঢ়াগোঁৱাই ডাঙৰীয়া শুনি আছে মিলন বুঢ়াগ ডাঙৰীয়া আপুনি শুনি আছে শুনিছে মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ব বিচাৰিছোঁ যে যিটো কেবিনেটৰ সিদ্ধান্ত সিদ্ধান্তৰ পিছত আটাছুৱে কি কয় আটাছুৰ প্ৰতিক্ৰিয়াটো কি চৰকাৰৰ ওপৰত আস্থা আছে নে কি সিদ্ধান্ত লৈছে আপোনালোকে নহয় আমি তাই আহোম যুৱ পৰিষদৰ তৰফৰ পৰা এটা কথা ক'ব বিচাৰিছোঁ যে চৰকাৰে দীৰ্ঘদিন ধৰি পায়াসমূহকে ধৰি ছয় জনগোষ্ঠীক তেওঁলোকে প্ৰতাৰণা কৰি আহিছে আৰু তেওঁলোকে সদায় নিৰ্বাচনৰ পূৰ্বে আমাক প্ৰতিশ্ৰুতি দিয়ে আৰু নিৰ্বাচনত জয়ী হোৱাৰ পাছত তেওঁলোকে আমাক পাহৰি যায় গতিকে আমি এইবাৰ এটা কথা কৈছোঁ নিৰ্বাচনৰ পিছত নহয় আমাক জনজাতিকৰণ লাগিব নিৰ্বাচনৰ পূৰ্বে দুহেজাৰ চৌবিছ চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে আমাক জনজাতিকৰণ লাগিব অন্যথা আমি কিন্তু বিজেপি চৰকাৰ আৰু দল এই দুয়োটাৰ বিপক্ষে আমি সংগ্ৰামী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম চৌব্বিছৰ পূৰ্বে নলয় নহয় আমাৰ ধাৰাবাহিক নহয় নহয় আমি আজিৰ পৰা আজি শিৱসাগৰত প্ৰধানমন্ত্ৰী পুতলিকা দাহ হৈছে আজি চৰাইদেউত দাহ হৈছে আজি ডিব্ৰুগড়ত দাহ হৈছে আজি যোৰহাটত দাহ হৈছে আজি আমাৰ কাৰ্যসূচী আৰম্ভ হৈ আছে আৰু ধাৰাবাহিকভাৱে চৰকাৰৰ বিৰুদ্ধে আমাৰ কাৰ্যসূচী চলি থাকিব অৰ্থনৈতিক অৱৰোধ ৰেল অৱৰোধ বিমানবন্দৰ অৱৰোধ তেল অৱৰোধ কয়লা অৱৰোধ এইবিলাক কাৰ্যসূচী আমাৰ ধাৰাবাহিক ৰূপত চলি যাব লগতে আমি জনমত গঠন যে চৰকাৰে বা বিজেপি দলটোৱে অকল ভোটৰ কথা তেওঁলোকে চিনি পায় গতিকে আমি ভোটাধিকাৰো প্ৰতিবাদৰ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিব পৰা যায় নেকি তাৰো আমাৰ চেষ্টা থাকিব কিন্তু আমি বিজেপি দলৰ বিৰুদ্ধেও আমি প্ৰতিবাদ কৰিম যদিহে চৌবিছৰ আগত চৰকাৰে তেওঁলোকৰ বিজেপি নেতৃতাধীন কেন্দ্ৰীয় অসম চৰকাৰে যদি আমাক জনজাতিকৰণ নকৰে তেতিয়াহ'লে বিজেপি দলৰ বিৰুদ্ধে আমি দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনৰ সময়ত তেওঁলোকৰ সাংগঠনিক কাম কাজ বা প্ৰচাৰ সভাবিলাক আমি বন্ধ কৰিবৰ দৰে তেনেকুৱা কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম ঠিক আছে মই আহিম আপোনাৰ ওচৰলৈকে এইবাৰ মই আহিব বিচাৰিছোঁ ষ্টুডিঅ'লৈকে পুনৰ দেৱজিত হাজৰিকা কংগ্ৰেছ মুখপাত্ৰ আপোনালোকে কি ভাবে যে জনজাতিকৰণৰ যিটো প্ৰসংগ সেই প্ৰসংগত কেন্দ্ৰৰ যিটো সিদ্ধান্ত সিদ্ধান্তৰ পাছত প্ৰশ্ন উত্থাপিত হৈছে যে অসমৰ ছয় জনগোষ্ঠীক প্ৰতাৰণা কৰিলে নেকি এতিয়ালৈকে কাৰ্যকৰীকৰণ নহ'ল কি ক'ব তাৰ পাছত মই বিজেপিৰ মুখপাত্ৰৰ ওচৰলৈকে ধন্যবাদ আমি দেখি আহিছোঁ যে বিজেপিয়ে যেতিয়া নিৰ্বাচন যেতিয়া আহে তেতিয়া বিভিন্ন ধৰণে প্ৰতিশ্ৰুতি দিয়ে আৰু অসমৰ যি ছয় জনজাতি জনগোষ্ঠীকৰণ জনগোষ্ঠীক জনজাতিকৰণৰ যিটো মৰ্যাদা তেওঁলোকে দিম বুলি কৈছিলে এইটো তেওঁলোকে নিৰ্বাচন আহিলে এইটো প্ৰতিশ্ৰুতি বহুবাৰ দি আহিছে কিন্তু আমি দেখিলোঁ যে শেহতীয়াকৈ বুধবাৰ যিটো ঘোষণা কৰিলে বাৰখন ৰাজ্য বাৰটা জনগোষ্ঠীত পাঁচখন ৰাজ্যত তেওঁলোকে বাকীখিনিক যদি দিব পাৰিলে অসমত কিয় দিব দিব নোৱাৰিলে মই বিজেপিৰ মুখপাত্ৰজনক প্ৰশ্ন কৰিব খুজিছোঁ এটা যে অসমত অসুবিধাটো ক'ত হ'ল তেওঁলোকৰ সদ সদিস্ছা নাই এই জনজাতি জনগোষ্ঠীখিনিক জনজাতিকৰণ মৰ্যাদা দিয়াৰ বাবে নে তেওঁলোকে এনেকুৱা কিবা এনেকুৱা চৰকাৰী যিখিনি পদক্ষেপ ল'ব লাগে সেই পদক্ষেপখিনি গ্ৰহণ কৰি কিনে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে বিমূৰত পৰি কেনে দিব নোৱাৰিলে এইটো এইটো বস্তু বিজেপিৰ মুখপাত্ৰজনে উত্তৰটো ভালকৈ দিব পাৰিব ঠিক আছে মই জয়ন্ত গোস্বামী ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ এবাৰ ক্ষোভ দেখিবলৈ পোৱা গৈছে কাৰণ পাঁচ ৰাজ্যৰ পোন্ধৰ গোষ্ঠীক জন এছ টিৰ মৰ্যাদা দিয়া হৈছে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যদিও পাৰ্লিয়ামেণ্টত পাছ হোৱা নাই কিন্তু তৎস্বত্বেও এই প্ৰশ্নটো উত্থাপিত হৈছে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ নোহোৱাকৈ পুনৰ পোন্ধৰ গোষ্ঠীক এছ টিৰ মৰ্যাদা দিয়া হ'ল কিন্তু অসমৰ এই ছয় জনগোষ্ঠীক প্ৰতাৰণা কৰা হ'ল নেকি বা বঞ্চিত কৰা হ'ল নেকি কি ক'ব চাওক কথাটো হৈছে এইটো কি যে যোৱাকালি যিটো কেন্দ্ৰীয় কেবিনেটত যিটো সিদ্ধান্ত হ'ল এই সিদ্ধান্ত মৰ্মে কৰ্ণাটকা উত্তৰ প্ৰদেশ ছত্তিশগড় এই ধৰণে তামিলনাডু এই ধৰণে কেইখনমান ৰাজ্যৰ কেইটামান নিগোষ্ঠীয় নিগোষ্ঠীয় লোকক নিগোষ্ঠীয় জনজাতিকৰণৰ বাবে এটা কেবিনেটৰ সিদ্ধান্ত হৈছে অসমৰ ক্ষেত্ৰত ছয় জনগোষ্ঠী ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ পূৰ্ণাংগ চৰকাৰ যেতিয়া চৈধ্য চনত আহিছিলে পৰৱৰ্তী দুহেজাৰ ওঠৰ চনত ওঠৰ চনৰ পূৰ্বে যিহেতুকে ওঠৰ চনৰ পূৰ্বেই যি আমাৰ ডিপাৰ্টমেণ্ট অফ ট্ৰাইবেল ডেভেলপমেণ্ট তেওঁলোকৰ যি এপ্ৰোভেল এই এপ্ৰোভেল হৈ উঠিলে হৈ উঠাৰ পৰৱৰ্তী সময়ত দুহেজাৰ ওঠৰ চনত কেবিনেটত সিদ্ধান্ত ল'লে যি সিদ্ধান্ত যোৱাকালি তেওঁলোকৰ ক্ষেত্ৰত লৈছে আমাৰ দুহেজাৰ ওঠৰ চনতে লৈছে তাৰ পৰৱৰ্তী সময়ত দুহেজাৰ দুহেজাৰ ঊনৈছ চনত পৰৱৰ্তী সময়ত দুহেজাৰ ঊনৈছ চনত কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সেই সময়ৰ গৃহ গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াই ৰাজ্যসভাত পেচ কৰিলে বিল হল যি সংবিধান সংশোধনী বিল ছয় জনগোষ্ঠীক জনজাতিকৰণৰ বাবে সংবিধানৰ সংশোধনী বিল আহ তাত আলোচনাৰ মজিয়ালৈ আনিলে অৰ্থাৎ এটা পৰ্যায়লৈকে ইতিমধ্যে তাক যি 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 তেওঁলোকক এপ্ৰুভ কৰিব লাগে আৰু ছয় জনগোষ্ঠী জনজাতিকৰণৰ কাৰণে যি যিধৰণে সাংবিধানিকভাৱে যিধৰণে কাম কৰিব লাগে ইতিমধ্যে এটা পৰ্যায়লৈকে গৈছে পৰৱৰ্তী সময়ত যিহেতুকে অসমৰ ছয় জনগোষ্ঠী জনজাতিকৰণৰ সিদ্ধান্ত অসমৰ ভৱিষ্যতৰ কাৰণে এটা সুদূৰ প্ৰসাৰী সিদ্ধান্ত হ'ব অসমৰ প্ৰায় আশী শতাংশ জনসাধাৰণ জনসাধাৰণৰ ভৱিষ্যতৰ প্ৰশ্নক লৈ জড়িত নিগোষ্ঠীয় জনসাধাৰণৰ ভৱিষ্যতৰ প্ৰশ্নক লৈ জড়িত থাকিব আৰু ইতিমধ্যে যিসকল যিসকল জনজাতি আছে তেওঁলোকৰ বিশ্বাস আৰু আস্থাত লৈ সামগ্ৰিকভাৱে যাতে সকলো ধৰণৰ কাম কাজ হয় তাৰ ব্যৱস্থা কৰিব লাগিব একে সময়তে ছুপ্ৰিম কোৰ্টৰ যি ৰায় ইতিমধ্যে যি ৰায়দান কৰিছে সুপ্ৰিম কোৰ্টে ইন ইন্দ্ৰস্বামী ভাৰ্চেছ ইউনিয়ন অৱ ইণ্ডিয়া তাত কোৱা হৈছে যে পঞ্চাছ শতাংশতকৈ অধিক অৰ্থাৎ ফৰ্টি নাইন পাৰ্চেণ্ট অধিক পঞ্চাছতকে ৰিজাৰ্ভেশ্যন দিব নোৱাৰে আৰু একেটা সময়তে অন্য এটা গোচৰ কুমাৰী মাধুৰী পেটেল পাটিল ভাৰ্চেছ এডিশ্যনেল কমিশ্যনাৰ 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 এই গোচৰত নাইনটিন নাইণ্টি ফ'ৰ তাত কোৱা হৈছে যে যিসকল লোকে যদিওবা তেওঁলোক জনজাতি বা তেওঁলোক নিগোষ্ঠীয় বা ডাউন টুডেণ্ট পিপল কিন্তু

সুন্দৰভাৱে আলোচনা কৰিবৰ কাৰণে ইতিমধ্যে মন্ত্ৰী গোট গঠন কৰা হ'ল মন্ত্ৰী গোটেই নিৰল ভাৱে ঊনৈশ চনৰ পৰা কিছুদিন কভিডৰ কাৰণে তাত গেপ পৰিলে ঊনৈশ চনৰ পৰাই যেতিয়া বিলখন যেতিয়া আনিলে তাৰ পৰৱৰ্তী সময়তে সকলো পক্ষৰ লগতে পৰ্যায়ক্ৰমে আলোচনা কৰিলে যিসকল ইতিমধ্যে এছ টি ষ্টেটাছ পাইছে তেওঁলোকৰ লগতো আলোচনা হৈছে যিসকলে ইতিমধ্যে এই ছয় জনগোষ্ঠীৰ বিভিন্ন পৰ্যায়ৰ নেতৃত্বৰ লগত আলোচনা হৈছে মৰাণ মৰাণ মটক চুতীয়া কোচ ৰাজবংশ আহোম জনগোষ্ঠী এই সকলোৰে লগত এটা পৰ্যায়ক্ৰমে আলোচনা আৰম্ভ হৈছে আৰু যাতে অসমৰ যিহেতুকে এইয়াই হব অসমৰ মূল সাংবিধানিক ৰক্ষা কবচ ভৱিষণিক ৰক্ষা কবচ অসমখন সুৰক্ষিত ভৱিষ্যতৰ কাৰণে ক্লিয়াৰ যে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব এই কথাটো স্পষ্ট কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰিছে ৰাজ্য চৰকাৰে স্পষ্ট কৰিছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইতিমধ্যে কাম কাজ হাতত লৈছে গতিকে যাতে বৰ্তমান যিসকল জনগোষ্ঠীয়ে তেওঁলোকে বিৰোধ কৰি আছে জন বৰ্তমানৰ জনগোষ্ঠী সেইটোৱে কথা বৰ্তমানৰ যিসকল জনগোষ্ঠী নি জনগোষ্ঠী আছে বৰ্তমানৰ যিসকলে এছ টি ষ্টেটাছ লৈ আছে তেওঁলোকক বিশ্বাসত আৰু আস্থাত লৈ আৰু নতুনকৈ যিসকলে বিচাৰিছে তেওঁলোকক যাতে পূৰ্ণতাপ্ত হয় যাতে সেই হেৰি মাধুৰী পেটেলৰ দৰে যাতে তেওঁলোকৰ ভৱিষ্যতৰ দিনত এছ টি চাৰ্টিফিকেট কেঞ্চেল হ'ব লগা নহয় তাৰ যাতে ব্যৱস্থা ব্যৱস্থা যাতে কৰিব পৰা যায় যাতে যিসকল নি জনগোষ্ঠীয় লোক যিসকলৰ ট্ৰা ট্ৰাইবেল এণ্টিটি আছে সেইসকল লোকক এছ টি ষ্টেটাছ দি ছয় জনগোষ্ঠী জনজাতিকৰণৰ কাৰণে এটা সুন্দৰভাৱে প্ৰক্ৰিয়া হাতত লৈছে গতিকে ইয়াত কোনো ধৰণৰ অবিশ্বাস কোনো ধৰণৰ চৰকাৰখনৰ চৰকাৰখনৰ কাম কাজত কোনো ধৰণৰ সন্দেহ নাই সন্দেহ নাই ঠিক আছে গৈছে আহিম তিনিচুকীয়া পাই আছোঁ নেকি তিনিচুকীয়া বনাই শিৱসাগৰ শিৱসাগৰত আমাৰ উপস্থিত আছে টাইপাৰ সম্পাদক দিগন্ত দামুলী ডাঙৰীয়া দিগন্ত দামুলী ডাঙৰীয়া শুনি আছে নেকি আচ্ছা মই দিগন্ত দামুলী ডাঙৰীয়াৰ ওচৰলৈকে গৈছিলোঁ তেতিয়া মই ভুলবহত সৌৰভ গোহাঁহ মিলন বুঢ়াগোহাঁই বুলি উল্লেখ কৰিছিলোঁ পুনৰ ৰাখিম মই আপোনাৰ ওচৰলৈ এটা আছোঁ বাণিজ্যিক বিৰতি লৈছোঁ বিজেপিয়ে আজি ঘোষণা কৰিছে নাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰা হ'ব বৰ্তমানত যিসকল এছ টি ষ্টেটাছ লৈ থকা জনগোষ্ঠী আছে সেইসকলে কিন্তু বিৰোধিতা কৰি আছে এতিয়া এই যিটো জটিলতা জটিলতাটো ইয়াৰ সমাধান সূত্ৰ কি ধৰণে উভতি আহিছো অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ কথা পাতি আছো ছয় জনজাতিৰ জনজাতিকৰণ প্ৰসংগত মই পুনৰ আহিব বিচাৰিছো খগেন্দ্ৰজিত ঠাকুৰীয়া ডাঙৰীয়া আপোনাৰ ওচৰলৈকে কোচ ৰাজবংশী সন্মিলনীৰ উপ সভাপতি আপুনি ইতিমধ্যে বিজেপিৰ মুখপাত্ৰগৰাকীয়ে কৈছে যে সময় আছে আমি কৰিম ইতিম ইতিমধ্যে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কেবিনেটত এই পোন্ধৰগোষ্ঠীক যিধৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আপোনালোকক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল এতিয়া অপেক্ষা কেতিয়ালৈকে মই চৰকাৰৰ মুখপাত্ৰজনক মই বুজি পোৱা নাই তেওঁ যিখিনি কথা ক'লে কেনে কি চ'ৰ্চৰ পৰা ক'লে কাৰণ সেই সময়ত এতিয়াৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন নিৰ্বাচনী মানে বিৰাট বিৰাট সমাৱেশত কৈছিলে যে আমি তিনি মাহৰ ভিতৰতে কৰি দিম আমি তিনি ভিত তিনিমাহৰ ভিতৰত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰি দিম তিনিমাহ বুলি কৈ মাত্ৰ তিনিমাহ বুলি কৈছে স্পষ্ট কৈছে হেজাৰ হেজাৰ মানুহৰ সন্মুখত তেতিয়াহ'লে সময়টোতো বহুত গুচি গ'ল আৰু মোৰ এটা কথা প্ৰশংস আনিবলৈ বিচাৰিছোঁ যে নাইনটিন নাইনটি ছিক্সত সেই সময়তেতো আমাৰ কোচ ৰাজবংশীসকলৰ কৰা হৈছিলে আমাৰ কলচাৰ মঞ্চ কৰা হোৱাৰ পাছত গোটেইখিনি বস্তু আমাৰ ক্ৰাইটেৰিয়া আছে কাৰণে কৰিছে আমাৰ সম্পূৰ্ণ ক্ৰাইটেৰিয়া আছে থকাৰ পাছত আমি জনজাতিকৰণৰ দিশত আগবাঢ়িলোঁ তাৰপাছত একো নাইকিয়া হৈ গ'ল এতিয়া আমি বিধানসভাৰ যিখন অধিৱেশন এই বিধানসভাৰ অধিৱেশনত আমাৰ সন্মানৰ সন্মানীয় আমাৰ বিধায়ক নৱেন্দ্ৰ নাৰায়ণ কলিতাই মানে এটা ই কৰিছিলে যে কি হৈছে কিমান দূৰ আগবাঢ়িছে এই ক্ষেত্ৰত জনজাতিকৰণৰ ক্ষেত্ৰত জনগোষ্ঠীৰ তেতিয়া উত্তৰটো একেবাৰে নিগেটিভ যে আমাৰ ফালৰ পৰা অসম চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে যোগাযোগে কৰা নাই কেন্দ্ৰীয় মন্ত্ৰীগত ৰিপৰ্ট এতিয়ালৈকে যোৱা নাই তেতিয়াহ'লে তেতিয়াহ'লে মুখপাত্ৰ এই কথা কেনেকৈ বিশ্বাসত ল'ম আমিতো বিশ্বাসত ল'ব নোৱাৰোঁ আৰু সেইকাৰণে লক্ষ লক্ষ হেজাৰ হেজাৰ লক্ষ লক্ষ মানুহ আজি জাগৃত হৈছে আৰু আমাৰ তাত এটা অলপ দুৰ্বলতা হৈছে আমাৰো নোহোৱা নহয় আমি হিন্দু কোচসকল হিন্দু আপোনালোকে জানে কোচসকলৰ হিন্দী হিন্দু চেণ্টিমেণ্টটো আছে আৰু আমি ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী তেওঁলৈ ৱাদ শ্ৰদ্ধা আমাৰ আছে থকাৰ পাছত আমি অকুণ্ঠ সমৰ্থন দিলোঁ নিৰ্বাচনত দিলোঁ এইটো অপ্ৰিয় হ'লে সত্য কথা আমি দিলোঁ দিয়াৰ পাছত কিন্তু ৰিজাল্টটো কি হ'ল আমি সেইটোতো নোৱাৰোঁ আমাক যিটো প্ৰতাৰণা কৰিলে সেইটো নিষ্ঠুৰ প্ৰতাৰণা আৰু ইয়াৰ উত্তৰটো আমি বেলেগ ধৰণে দিব লাগিব গণতান্ত্ৰিকভাৱে দিম আমি গণতান্ত্ৰিকভাৱে দিম বড়োসকলে সশস্ত্ৰ বিপ্লৱ কৰিছে তেওঁলোকক গুৰুত্ব দিছে বড়োসকলক আপোনালোকে নকৰোঁ আমি শান্তসিষ্টভাৱে গণতান্ত্ৰিক প্ৰতি আন্দোলন কৰিছোঁ কিন্তু ক'ত কি কিবা কৰিছেনে গতিকে এইবিলাক কথাও আমি চিন্তা চৰ্চা কৰিব লাগিব এইবিলাক চিন্তা চৰ্চা কৰি আমি সংগ্ৰামখন আগবঢ়াই নিম আৰু আমি এটা কথা কচুসকলে আমি চিন্তা এটা চৰ্চা কৰিছোঁ আমাৰ ফালৰ পৰা কৈছোঁ আমি ছয় জনগোষ্ঠীতো আমি একদম ঐক্যবদ্ধভাৱে আমি সংগ্ৰাম মানে কৰিম আমি এই আৰম্ভ কৰি দিম আমি একেলগে একেলগে কৰিম আৰু আমাৰ লগত কোনো বিভেদ নাই ছয় জনগোষ্ঠী আমি একীভূত হৈ আমি চৰকাৰক কপাই দিম আমাৰ আকৌ ৰাজনৈতিকভাৱে আমি যুঁজিম ৰাজনৈতিকভাৱে যুঁজিম সমস্যাটো কি হৈ আছে মই আদিত্য খাখলাৰী ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ ট্ৰাইবেল সংঘৰ সভাপতি আদিত্য খাখলাৰী ডাঙৰীয়া আপোনালোকৰ জনজাতিকৰণত ট্ৰাইবেল সংঘকে ধৰি বৰ্তমানত যিসকল জনগোষ্ঠী আছে যিসকলে জনগোষ্ঠীৰ মৰ্যাদা পাইছে তেওঁলোকৰ অভিমতটো কি আৰু কালিৰ এই সিদ্ধান্তৰ পিছত কি ক'ব বিচাৰে খাখলাৰী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিছোঁ কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক আমি আদৰণি জনাইছোঁ কাৰণ অসমৰ ছয় জনগোষ্ঠী যি জনগোষ্ঠীসকলে আজি দীঘলীয়া সময় প্ৰায় প্ৰায় তিনিটা দশক ধৰি অনুসূচিত জনজাতিৰ স্বীকৃতি পাবৰ কাৰণে আন্দোলন কৰি আহিছিলে দাবী দুবা কৰি আহিছিলে তৎস্বত্তেও কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ দাবীটো মানি নল'লে বা ষ্টেট গভমেণ্টেও বাৰম্বাৰ ৰিকমেণ্ডেশ্যন পঠিয়াইছিল কেন্দ্ৰীয় চৰকাৰলৈ আঠবাৰকৈ কেন্দ্ৰীয় চৰকাৰলৈ ৰিকমেণ্ডেশ্যন পঠিওৱা হৈছিল আৰু এই আঠবাৰেই ৰেজিষ্টাৰ জেনেৰেল অৱ ইণ্ডিয়াই টাৰ্ণ ডাউন কৰিছিল ইয়াৰ মূলতঃ হ'ল যে এই ছয়জন যি ছয় জনগোষ্ঠীয়ে চেডেল ট্ৰাইভ ষ্টেটাছ বিচাৰিছে তেওঁলোকে জনজাতি হিচাপে স্বীকৃতি পাবৰ কাৰণে ন্যূনতম পাঁচটা অৰ্হতা পূৰণ কৰিব লাগে এই পাঁচটা অৰ্হতা গভমেণ্ট অৱ ইণ্ডিয়াই ঠিক কৰি দিয়া এতিয়া ইণ্ডিকেশ্যন অফ প্ৰিমেটিভ ট্ৰেইড ডিষ্টিংটিভ কালচাৰ চাইনেছ অফ কণ্টেক্ট উইথ কমিউনিটি এট লাৰ্জ জিঅ'গ্ৰাফিকেল আইচলেশ্যন এনেকৈ পাঁচটা আদিম অৱস্থা প্ৰাপ্তিৰ লক্ষণ ভৌগোলিকভাৱে বিচ্ছিন্ন অন্যান্য জনগোষ্ঠীৰ সংস্পৰ্শত আহিবলৈ দিদাগ্ৰস্ততা সুস্পষ্ট সংস্কৃতি পশ্চাদপদতা এই পাঁচটা ক্ৰাইটেৰিয়া যোনে ফুলফিল কৰে যি জনগোষ্ঠীয়ে তেওঁলোকক গভমেণ্ট অফ ইণ্ডিয়াই বা ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া নেশ্যনেল কমিশ্যন অফ চেডল ট্ৰাইব তেওঁলোকৰ ৰিকমেণ্ডেশ্যনত গভমেণ্ট অফ ইণ্ডিয়াই চেডেল ট্ৰাইব ষ্টেটাছ দিয়ে চ' বিগত সময়ছোৱাত আমি দেখিলোঁ এইটো আৰম্ভ হৈছিল আপোনাৰ প্ৰায় নাইণ্টি ছিক্সত এই গোটেই ট্ৰেণ্ডটো ষ্টাৰ্ট হৈছিল নাইণ্টি ছিক্সত অসমৰ এটা বৃহত্তৰ আৰু আগবঢ়া জনগোষ্ঠী কোচ ৰাজবংশী আৰু তেওঁলোকে নিজকে ক্লেইম কৰে অলমষ্ট ছেভেণ্টি লাক্চ সত্তৰ লাখ কোচ ৰাজবংশীক কংগ্ৰেছ চৰকাৰে বা কংগ্ৰেছ দলে এটা হসম্যাদী ৰাজনৈতিক মুনাফা লাভ কৰিবৰ কাৰণে নাইণ্টি ছিক্সত কোনো গুৰু গোঁসাই নমনাকৈ ক্ৰাইটেৰিয়া ফুলফিল নকৰিলেও কোচ ৰাজবংশীসকলক ছমাহৰ কাৰণে ছেটেল টাইপ ষ্টেটাছ দি এটা অৰ্ডিনেন্স জাৰি কৰিছিলে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে এটা অধ্যাদেশ জাৰি কৰিছিল আৰু সেই অধ্যাদেশ জাৰি কৰাৰ সময়ত নাইণ্টি ছিক্সত বৰ্তমানে স্বীকৃত জনজাতিসকলৰ সকলো সা সুবিধা কোচ ৰাজবংশীসকলৰ ছাত্ৰ ছাত্ৰী বা মানে চাকৰি প্ৰাৰ্থীসকলে গোটেইবোৰ হস্তগত কৰিছিল ছমাহৰ ভিতৰত আপোনাৰ মেডিকেল কলেজৰ যিখিনি আসন আছিলে তাৰে এইট্টি টু নাইণ্টি পাৰ্চেণ্ট হস্তগত কৰিছিল ইঞ্জিনিয়াৰিং কলেজৰ আয়ুৰ্বেদিক কলেজৰ অলমষ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট ছিট সংশ্লিষ্ট জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীয়ে হস্তগত কৰিবলৈ সক্ষম হৈছিল আনকি মাজুলী বিধানসভা সমষ্টি যে চেডেল ট্ৰাইব প্লেইনছৰ কাৰণে ৰিজাৰ্ভ সেই ৰিজাৰ্ভ চিটতো কৰুণা দত্ত নামৰ এগৰাকী ব্যক্তিয়ে জিকি আহিবলৈ সক্ষম হৈছিল তাৰমানে তেওঁলোকৰ ইমানেই জনসংখ্যা বেছি আৰু ইমানেই ফাৰ ফাৰ এডভান্স বৰ্তমানে স্বীকৃত জনজাতিসকলতকৈ যে আগবঢ়া শ্ৰেণীৰ জনজাতি মানে লোকসকলক বা জনগোষ্ঠীক যদি চেডেল ট্ৰাইব ষ্টেটাছ প্ৰদান কৰা হয় তেতিয়াহ'লে বৰ্তমানে স্বীকৃত জনজাতিসকল সকলো ক্ষেত্ৰতে মানে ধ্বংসৰ সন্মুখীন হ'ব মানে এক্সটাৰ্মিনেট কৰা হ'ব এওঁলোকক ধংসপ্ৰাপ্ত হ'ব গতিকে আমি সদৌ অসম ট্ৰাইবেল সংঘ সদৌ অসম ট্ৰাইবেল ইউথ লীগ অসমৰ সকলো জনজাতীয় ছাত্ৰ সংগঠন আমি মিলি পেলাই যি আমি কৰ্ডিনেশ্যন কমিটি আমি কৰিছিলোঁ কৰ্ডিনেশ্যন কমিটি অফ দ্য ট্ৰাইবেল অৰ্গেনাইজেশ্যন অফ আছাম এই চি চি টু আৰ ফালৰ পৰা আমি তীৱ বিৰোধিতা কৰিলোঁ আৰু বিৰোধিতাৰ ফলস্বৰূপে আৰু সেই সময়ত এই বিলটো যেতিয়া পাৰ্লামেণ্টত প্লেচ কৰে পাৰ্লামেণ্টত এই বিলটো পাছ পাছ নহ'ল এটা পাৰ্লামেণ্টেৰী চিলেক্ট কমিটিলে পঠিয়ালে পাৰ্লামেণ্টেৰী চিলেক্ট কমিটীৰ যি ৰিপৰ্ট সেইটোত ভেটু মানে প্ৰয়োগ কৰা হ'ল তেতিয়া ডাক্টৰ জয়ন্ত ৰং পি এম পি আছিল তেখেতেও যথেষ্ট পৰিমাণে আমাক সহায় কৰিলে তেওঁ ডিচেণ্ট নোট দিলে যাৰ ফলত পাৰ্লামেণ্টত এই বিলটো পাছ নহ'ল পাৰ্লামেণ্টত বি বিল পাছ নোহোৱাৰ পিছত পিছতো কোচ ৰাজবংশী জনগোষ্ঠীৰ মানুহে যিহেতু তেওঁলোকৰ হাতত ছেটেল ট্ৰাইব কাষ্ট চাৰ্টিফিকেট আছে তেওঁলোকে বহু সা সুবিধা তেতিয়াও তেওঁলোকে গ্ৰহণ কৰি আহিছিল কিন্তু আমি মাননীয় উচ্চ ন্যায়ালয়ত যেতিয়া গোচৰ তৰো যে অৰ্ডিনেন্সো পাছ নহ'ল মানে অৰ্ডিনেন্স অলৰেডি লেপচ হ'ল বিলখনো পাছ নহ'ল গতিকে তৎস্বত্তেও কোচ ৰাজবংশীৰ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়াও ছেটেল ট্ৰাইভ ষ্টেটাছটো এনজয় কৰি আছে গতিকে এইটো মহামান্য আদালতে আমাক ন্যায় প্ৰদান কৰিব লাগে তেতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ে ক'লে যে অৰ্ডিনেন্স যিহেতু লেপচ হ'ল বিলখনো যিহেতু পাৰ্লামেণ্টত গ্ৰহণ নহ'ল গতিকে কোচৰাজবংশীসকল আজিৰ তাৰিখৰ পৰা ষ্টেটাছ কওঁ অৰ্থাৎ অ' বি চি হিচাপে আকৌ পুনৰ মানে ষ্টেটাছটো তেওঁলোকে পাব বুলি গুৱাহাটী হাইকোৰ্টে ৰায়দান কৰাতহে বৰ্তমানৰ জনজাতিসকল মানে সুৰক্ষিত হয় বা আমি ৰিলিফ পাওঁ ওলৈকে সমস্যাটো ক'ত হৈ আছে আপোনালোকে দেখা পাইছে যে ট্ৰাইবেল সংঘকে ধৰি যিসকল তেখেতে কৈছে যিকেইটা সংগঠনৰ কথা আছে তেওঁলোকে বিৰোধিতা কৰি আহিছে আৰু বিশেষকৈ কোচ ৰাজবংশীসকলৰ প্ৰসংগটোৱে উখাপন কৰিছে এই প্ৰসংগটোৱে মই পুনৰ টাইপৰ সম্পাদক দিগন্ত তামুলী ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আজি ট্ৰাইবেল সংঘৰ সভাপতি আদিত্য কাকলাৰীও যদিও তেখেতে কোচ ৰাজবংশীৰ প্ৰসংগটো কৈছে কিন্তু মূলতঃ তেওঁলোকৰ বিৰোধিতা আছে তেখেতসকলে বিৰোধিতা কৰিছে এই সংগঠনসমূহে যে এতিয়া যি ছয় জনগোষ্ঠীয়ে দাবী কৰি আছে তেওঁলোকক দিব নালাগে স্বীকৃতি প্ৰদান কৰিব নালাগে কাৰণ বৰ্তমানত যিসকল জনগোষ্ঠী আছে তেওঁলোকৰ সা সুবিধাত তাত বিৰূপ প্ৰভাৱ পৰিব তেনে প্ৰেক্ষাপটত জটিলতাটো কি হৈছে বুলি ভাবে চৰকাৰে প্ৰতিশ্ৰুতি দিছে কিন্তু এফালে চাব গ'লে এইসকল জনগোষ্ঠীকো তেওঁলোকে একেবাৰে ওলাই কৰিব নোৱাৰে আৰু নিৰ্বাচনী প্ৰতিশ্ৰুতি হিচাপে আপোনালোকক প্ৰতিশ্ৰুতি দিছে কিন্তু সেইটোও পূৰণ কৰিব নোৱাৰে সমাধান কেনেকে হ'ব আপোনালোকৰ নহয় আমি এটা কথা কৈ আহিছো যে বৰ্তমানৰ যিসকল জনজাতীয় লোক আছে তেখেতসকলৰ কোনো ক্ষতি নোহোৱাকৈ আমি বিচাৰিছো এটা সমাধান সত্ৰ আমি ইতিমধ্যে দিছো আৰু চৰকাৰেও এই কথাটো মানি লৈছে আৰু চৰকাৰ হ'ল আমাৰ অভিভাৱক আমি অসম চৰকাৰক অভিভাৱকত্ব প্ৰয়োগ কৰি এই বিষয়ত এটা সমাধান সূত্ৰ উলিয়াবলৈ আমি কেইবাবাৰো আলোচনাত কৈছোঁ আৰু অসম চৰকাৰ সন্মতো হৈছিল কিন্তু নিৰ্দিষ্ট কেইটামান জনজাতীয় সংগঠনৰ কান্ধত ভেজা দি আমাৰ যিটো জন্মস্বত্ব বা সাংবিধানিক অধিকাৰ এইটোতো তেওঁলোকে খৰ্ব কৰিব নোৱাৰিব আৰু আমি আদিত্য খাকলাৰী ডাঙৰীয়াক সুধিছোঁ তেখেত বা তেখেতৰ সংগঠনটোৱে তেওঁলোকৰ জনজাতিসকলৰ সুৰক্ষাৰ বাবে অধিকাৰৰ বাবে সংগ্ৰাম কৰক আমি সহায় কৰিম কিন্তু তেখেতসকলে বেলেগ জনগোষ্ঠীৰ অধিকাৰ খৰ্ব কৰিবৰ বাবে কিয় সংগ্ৰাম কৰিছে কিয় আদৰণি জনাইছে আমিতো কালিলৈ বড়োসকলৰ বি টি আৰ গঠনৰ ক্ষেত্ৰত আমি বিৰোধিতা কৰা নাই বা তেখেতসকলৰ সাংবিধানিক অধিকাৰ খৰ্ব কৰিবৰ বাবে আমি ভাৰত চৰকাৰৰ ওচৰত দাবী জনোৱা নাই আমি এয়া কোৱা নাই যে সত্তৰ বছৰে তেওঁলোকে জনজাতিৰ মৰ্যাদা ভোগ কৰিলে এতিয়া পুনৰীক্ষণ কৰা হওক সেনে কথা তেনেকুৱা কথাটো আমি কোৱা নাই বা আজি বিগত সত্তৰ বছৰে তেওঁলোক জনজাতি হৈ থকাৰ পাছতো তেওঁলোকৰ যদি উন্নয়ন হোৱা নাই তাৰ কাৰণে ছয় জনগোষ্ঠীৰ জন দায়ী নহয় নহয় আমি কৈছোঁ তেখেতসকলৰ উন্নয়ন হওক আমি সহযোগ কৰিম আৰু অ' বি চি ক্ষেত্ৰত আমি যিটো কোটা উপভোগ কৰি আছোঁ সেই কোটাৰ পৰা আমি ৰিজাৰ্ভেশ্যন কৰিবৰ কাৰণে আমি কৈছোঁ গতিকে এই কথাটো এটা ভ্ৰান্ত আমূলক কথা আৰু ইয়াত যদি জনজাতিৰ সংখ্যা বৃদ্ধি হয় অসমৰ বিধানসভাৰ আসনবিলাক যদি অধিকভাৱে সুৰক্ষিত হয় তে খিলঞ্জীয়া মানুহো সুৰক্ষিত হ'ব বা অসমখনত কেতিয়াও বাহিৰা আগ্ৰাসাৰ নহ'ব এতিয়া যিটো সাংবিধানিক ৰক্ষা কোচৰ কথা কোৱা হৈছে সাংবিধানিক ৰক্ষা কোচ কেৱল এই আমাৰ যিটো এছ টি প্লেইনছ কোটা আছে এছ টি প্লেইনছত ছয় জনগোষ্ঠী সোমালে তাৰ দ্বাৰা কোৱাহে অতি বৈজ্ঞানিক ভিত্তি আছে এনেই অদৰকাৰী কথা কিছুমান তেখেতে কৈ থাকিলে নহ'ব তেখেতৰ সংগঠনৰ জন্ম কি ছয় জনগোষ্ঠী ভিৰতা কৰিবৰ কাৰণে হৈছে নেকি নে এই জনজাতীয় ৰাইজসকলৰ যিসকল সাধাৰণ ৰাইজ আছে তেখেতসকলৰ অধিকাৰ সুৰক্ষিত কৰাৰ বা তেখেতসকলৰ সপক্ষে মত মানাৰ কাৰণে তেওঁলোকৰ জন্ম হৈছে আমি আহ্বান জনাইছোঁ আদিত্য খাকলাৰী ডাঙৰীয়াক যে তেখেতে যাতে ভাতৃত্ববোধত যাতে ভাঙোন নানে বা অসমৰ যিটো সম্প্ৰীতি আছে সেইটো যাতে যাতে ভাঙোন নানে পাহানিতে স্বৰ্গদেউ চালুং চুকাফাৰ নীতিয়ে আমি আগবাঢ়িছোঁ অসমৰ সকলো জাতি জনগোষ্ঠীক এক কৰি আমি আগবাঢ়িব বিচাৰিছোঁ তেওঁ সেই ক্ষেত্ৰত সহযোগিতা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ দৰকাৰ হ'লে তেওঁৰ নেতৃত্ব লওক তেওঁৰ সন্মুখত নেতৃত্ব লওক আমি তেখেতক নেতৃত্ব লৈ আগবঢ়াই দিম কিন্তু তেখেতে কিয় এই ককাই ভাই যিটো অধিকাৰ তাক খৰ্ব কৰিবৰ কাৰণে তেওঁ উঠি পৰি লাগিছে তেখেতে কিন্তু নিজৰ জনগোষ্ঠীৰ অধিকাৰ ব্যৱস্থাৰ কাৰণে বিশেষ আন্দোলন কৰোঁ আমি দেখা নাই কিন্তু ছয় জনগোষ্ঠী যিটো নাৰ্যপ্ৰাপ্তি তাত বাধা হেঙা হিচাপে তেওঁ থিয় দিবলৈ চেষ্টা কৰিছে আৰু ইয়াত আমি সন্দেহ হৈছে চৰকাৰে ক'ৰবাত তেখেতক ব্যৱহাৰ কৰিছে নেকি ভাবিবলৈ আমি বাধ্য হৈছোঁ চৰকাৰে ব্যৱহাৰ কৰাৰ সন্দেহ আপুনি ব্যক্ত কৰিছে ঠিক আছে মই তিনিচুকীয়াক পাই আছো দিয়া আকৌ এবাৰ যাব বিচাৰিম তিনিচুকীয়া পোৱা নাই পৰৱৰ্তী সময়ত আহিম একেটা প্ৰসংগ মই যাব বিচাৰিছোঁ ভাস্কৰজ্যোতি দাস আপোনাৰ ওচৰলৈকে ইতিমধ্যে আদিত্য খাখলাৰী ডাঙৰীয়াৰ মন্তব্য আপুনি শুনিছে চৰকাৰী পক্ষই কৈ আছে যে জনজাতিকৰণ কৰা হ'ব প্ৰক্ৰিয়া চলি আছে মন্ত্ৰীগোট গঠন কৰা হৈছিল আপোনালোকৰ সৈতে আলোচনা চলি আছিল গতিকে সন্দেহৰ অৱকাশ থাকিব নালাগে সন্দেহ থাকিব নালাগে তাৰ বিপৰীতে কিন্তু তীব্ৰ বিৰোধিতা আজিৰ তাৰিখতো কৰি আছে আদিত্য খাখলাৰী ডাঙৰীয়া বা ট্ৰাইবেল সংঘৰ উপৰিও যিকেইটা সংগঠন আছে এই সংগঠনসমূহে কি ক'ব নিশ্চিতভাৱে তেওঁ ট্ৰাইবেল সংঘই আজি অপজিশ্যন কৰিছে তেওঁ খুব সুন্দৰভাৱে কথাখিনি আপোনালোকৰ আগত অৱগত কৰিছে নাইণ্টিন নাইণ্টি ছিক্সত আমাক জনজাতিকৰণ প্ৰদান কৰিছিলে ৰাষ্ট্ৰপতিৰ অধ্যাদেশ যোগে তাৰ তৎসত তেওঁ ছয় মাহৰ পিছত আমাৰ আকৌ অধ্যাদেশ যোগে আমাৰ জনজাতিকৰণ খৰ্ব কৰা হ'ল খৰ্ব কৰাৰ তেওঁলোকে তেওঁ কথাখিনি কৈছিলে যে তেওঁ তেওঁ আপোনাৰ তেওঁ কৈছে যে ধৰক তেওঁলোকে হাই কৰ্ট মানে মহামান্য আদালতত আপীল কৰাৰ পিছত মানে আমাৰ হেৰিত আপীল কৰাৰ পিছতহে আমাৰ যিটো জনজাতিকৰণৰ হেৰি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো ট্ৰাইবেল সংশয় অপোজ কৰাৰ পিছত আমি নামি আহিবলগীয়া হ'ল আমি হেৰি তেওঁলোকে ভালকৈ জানে আৰু অলপ আগতে বিজেপিৰ মুখপাত্ৰজনে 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 কৈছে তেওঁ কৈছে যে তেওঁ তেওঁ কৈছে যে তেওঁ তেওঁলোকে মানে সদ ইচ্ছা আছে হেমন্ত বিশ্ব শৰ্মাৰো সদ ইচ্ছা আছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ সকলোৰে সদ ইচ্ছা আছেকৈ এই কথাখিনি আমি বহুদিনৰ পৰাই শুনি আহিছোঁ আজি আমি দীৰ্ঘদিন ধৰি আন্দোলন কাৰ্যসূচী আন্দোলন কাৰ্যসূচী লৈছোঁ ঘোষণা কৰিছোঁ আজি বহুদিন আন্দোলনৰ পৰা আমি বিৰত আছিলোঁ ত' তেওঁ কৈছে যে তেওঁলোকে সৎ ইচ্ছা আছে ওঠৰ চনত তেওঁলোকৰ বৈঠক হৈছিলে ওঠৰ চনত তেওঁলোকে ওঠৰ চনত তেওঁলোকে সৎ ইচ্ছা প্ৰকাশ কৰা বুলি আমাক তেওঁলোকে আপোনালোকৰ আগত ক'লে আমি বুজিছোঁ তেওঁলোকে কিন্তু আমি জনজাতিকৰণ পাইছিলোঁ যদি আমি জনজাতিকৰণ নাইনটিন নাইণ্টি ছিক্সত পাইছিলোঁ তেতিয়াহ'লে আমাক কিয় দিছিলে এই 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 ক্ষেত্ৰত আদিত্য আদিত্য শাখলাৰী ডাঙৰীয়াই অলপ আগতে আপোনালোকক অগব কৰিলে যে যিহেতু ভাৰত চৰকাৰক তেওঁ ৱেলকামো জনালে যে পাঁচ পাঁচ ৰাজ্যৰ যি বাৰটা জনগোষ্ঠীক জনজাতিকৰণ কৰিল তেওঁলোকৰ ক্ৰাইটেৰিয়া ফুলফিল থকাৰ বাবে তেওঁলোকক জনজাতিকৰণ প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰা বুলি তেওঁ এইমাত্ৰ তেওঁ ক'লে কিন্তু তাৰ তাৰ পিছ মুহূৰ্ততে তেওঁ কি ক'লে যে কংগ্ৰেছ চৰকাৰে কংগ্ৰেছ চৰকাৰে চক্ৰান্তক্ৰমে আমাক নাইনটিন নাইনটি ছিক্সত জনজাতিকৰণ কৰিছিল যাৰ কাৰণে আমি আকৌ জনজাতিকৰণৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে এইটো নিশ্চিতভাৱে এইটো মিছা কথা তেওঁলোকে ট্ৰাইবেল সংঘই আজি অপজিশ্যন কৰাৰ কাৰণে আমি জনজাতিকৰণৰ পৰা বঞ্চিত হৈ আছোঁ এইটো ছয় জনগোষ্ঠীৰ সকলোৱে জানে সকলোজন আন্দোলনকাৰী সন্ত সকলো জনগোষ্ঠীৰ সকলো মানুহ সকলো মাতৃ আই মাতৃ আমাৰ সকলোৱে জানে যে ট্ৰাইবেল সংঘই একমাত্ৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণত হেঙাৰ হৈ আছে আৰু নিশ্চিতভাৱে ৰাজ্য চৰকাৰৰ সদ ইচ্ছা নাই ৰাজ্য চৰকাৰে এই জনগোষ্ঠীক ছয় জনগোষ্ঠীক প্ৰতিটো সময়তে প্ৰত্যেকটো ইলেকশ্যনৰ আগে আগে তেওঁলোকে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰাৰ বাবে তেওঁলোকে কাণ্ডত বন্দুকটো গুলি চলোৱাৰ বাবে আমাক ব্যৱহাৰ কৰিব বুলিয়ে হয়তো তেওঁলোকে ভাবি লৈছে আজি মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আপোনালোকৰ আপোনালোকৰ চেনেলৰ জৰিয়তে মই তেওঁক আহ্বান জনাব বিচাৰিছোঁ যদি যদি তেওঁৰ সঁচাকৈ সদিচ্ছা আছে কচৰা চুচৰি জনগোষ্ঠীৰ লগতে অইন জনগোণ পাঁচ জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত তেওঁ অতি শীঘ্ৰে অসমৰ এই যে জ্বলন্ত সমস্যা এই সমস্যাটো তেওঁ সমাধান কৰিব লাগে অন্যথা অসম খনৰ গত্যান্তৰ নাই অসমখন অসম খনৰ যদি অস্তিত্ব অসম খনৰ অস্তিত্ব যদি তেওঁ ধৰি ৰাখিব বুলি ভাবিছে ঠিক আছে ধন্যবাদ মই আহিম আপোনাৰ ওচৰলৈকে আমাৰ এই আলোচনা অব্যাহত ৰাখিব সময় হ'ল সমূহ বাণিজ্যিক বিৰতিৰ উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ বিজেপি মুখপাত্ৰগৰাকীৰ ওচৰলৈকে মই আহিব বিচাৰিছোঁ জয়ন্ত গোস্বামী ডাঙৰীয়া আপুনি ইতিমধ্যে কৈছে যে জনজাতিকৰণ হ'ব চৰকাৰৰ সদস্য আছে সংগঠনসমূহে বিশ্বাস নকৰে নকৰা কথাটো হৈছে নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি তিনি মাহৰ ভিতৰত সম্পূৰ্ণ কৰা তাৰপাছত তিনি বছৰ উকলি যায় কিন্তু প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈয়ে ৰৈ যায় চাওক গোটেই কথাটো হৈছে কি যে এইটো এটা প্ৰক্ৰিয়া যিহেতুকে এই গোটেই জনজাতিকৰণৰ সিদ্ধান্তটোৰ লগত ছয় জনগোষ্ঠী যি যিসকলে জনগোষ্ঠী বি বিচাৰিছে আৰু যিসকলে ইতিমধ্যে জনগোষ্ঠীৰ মৰ্যাদা পাইছে তেওঁলোকৰ তেওঁলোকৰ মাজত এটা বিশ্বাস আৰু আস্থাৰে যাতে বিষয়টো হয় তাৰ ব্যৱস্থা হৈছে এতিয়া মূল কথাটো হৈছে এটা ঐতিহাসিক ভুল ঐতিহাসিক ভুল কি ঊনৈছশ পঞ্চাছ চনত যেতিয়া জনজাতিকৰণ কৰা হৈছিলে কোন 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 জনগোষ্ঠীক নি জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ সিদ্ধান্ত সেই সময়ৰ কংগ্ৰেছ চৰকাৰে লৈছিলে সেই সময়তে যদি আজিৰ এই যি যি আজি মৰাণ মটক কোচ ৰাজবংশী টাই আহোম চাহ জনগোষ্ঠী এইসকলক যদি একে সময়তে জনজাতি মৰ্যাদা যদি দিয়া হয় ঊনৈশ পঞ্চাছ চনত আজিৰ এই কথা বতৰাবিলাক নাথাকিলেহেঁতেন গতিকে সেই সময়ত ততাতৈয়াৰ্ভে বা কোনো ধৰণৰ নিৰ্দিষ্ট ব্যৱস্থাৰ মাজেদি নগৈ কেৱল আৰু কেৱল মাত্ৰ বাঘজৰিহাসিক ভুল কংগ্ৰেছে কৰি গৈছে গতিকে কংগ্ৰেছৰ সেই ঐতিহাসিক ভুলৰ আজি যি ফচল আজি যোৱা তিনিটা দশক চাৰিটা দশক তেওঁলোকে অসমখন অগ্নিক পৰিস্থিতিৰ সৃষ্টি হৈছে এই জনগোষ্ঠী জনজাতিকৰণৰ এই বিষয়টোক লৈ পৰৱৰ্তী সময়ত যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে কেন্দ্ৰত আহিলে সুনিৰ্দিষ্টভাৱে ইয়াৰ কাম কাজ আৰম্ভ কৰিলেহেজাৰ ওঠৰ চনত স্পষ্টভাৱে কেবিনেটত সিদ্ধান্ত ল'লে যে জনজাতিকৰণ কৰা হ'ব পৰৱৰ্তী সময়ত ঊনৈছ চনত ঊনৈছ চনত ৰাজ্যসভাত তাক পেচ পেচ কৰিলে বিল পেছ কৰিলে বিল পেছ কৰাৰ পাছত যিহেতুকে সামগ্ৰিক কথা বতৰাবিলাক আমাৰ সমাজ জীৱনৰ লগত জড়িত গতিকে অসম চৰকাৰৰ চৰকাৰলৈ প্ৰেৰণ কৰা হ'ল তাক তাক বিষয়টো আলোচনা কৰিবৰ কাৰণে সকলোৰে সহমত ল'বৰ কাৰণে আৰু সেই সন্দৰ্ভতে মন্ত্ৰী গোট গঠন কৰা হ'ল মন্ত্ৰী গোটে তৎপৰতাৰে কাম কাজ কৰিলে হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাননীয় মুখ্য মুখ্যমন্ত্ৰী তেওঁ স্পষ্টকৈ কৈছে যে জনজাতিকৰণ কৰা হ'ব এই যি দাবী এই যি সমস্যা এই যি দাবী সমাধান কৰা হ'ব সমাধান সূত্ৰ তৈয়াৰ কৰা হ'ব আৰু তাৰ কাৰণেই ইতিমধ্যে মৰাণ মটক চুতীয়া এই তিনিওটা নি জনগোষ্ঠীৰ লগত কথা বতৰাবিলাক বহু দূৰ আগবাঢ়িছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সময়ছোৱাত প্ৰকাশ পাইছে একে সময়তে কোচ ৰাজবংশী টাই আহোম আৰু চাহ জনগোষ্ঠীৰ লোকসকলৰ লগতো বিভিন্ন পৰ্যায়ত আলোচনা হৈছে আৰু আলোচনা হোৱাৰ লগতে একে সময়তে যিসকল একজিষ্টিং জনগোষ্ঠী আছে তেওঁলোকৰ লগতো আলোচনা হৈছে তেওঁলোকৰ কথা বতৰাবিলাকো লোৱা হৈছে গতিকে যাতে সংঘাত বৰ্জন কৰি এক সংঘাত পৰি সংঘাতৰ পৰিৱেশ বাৰণ কৰি বাঞ্ছাল কৰি যাতে এক সুন্দৰ পৰিৱেশৰ মাজত যাতে আমি এই জনগোষ্ঠীকৰণৰ যি দাবী এই দাবী যাতে সমাধান কৰিব পৰা যায় সমাধান সূত্ৰ তৈয়াৰ কৰিব পৰা যায় আৰু সেই সমাধান সূত্ৰ সকলোৰে বাবে গ্ৰহণীয় হ'ব লাগিব আৰু সেই সমাধান সূত্ৰৰ জৰিয়তে অসমখনৰ ভৱিষ্যত প্ৰজন্মই আমি যেনেকৈ সেই পঞ্চাশ চনৰ সেই ঐতিহাসিক ভুলৰ কাৰণে অসমৰ ভৱিষ্যতৰ প্ৰজন্মই যাতে এই ধৰণে ভুগিব নালাগে এই ধৰণৰ সিদ্ধান্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ল'ব কাৰণে চেষ্টা কৰিছে সময়ৰ প্ৰয়োজন আছে আলোচনাত কি হ'ল সংগঠনসমূহে জনাওক আমাক আহিব বিচাৰিছো ডেকা ডাঙৰীয়া দাবজিত ডেকা কি কয় সমগ্ৰ ঐতিহাসিক ভুল কংগ্ৰেছত যাৰ বাবে আজি অন্য জনগোষ্ঠীয় অভিযোগ বিজেপিৰ নিশ্চয় বিজেপিৰ গৰাকীয়ে যিখিনি কথা কৈছে এইটো একচুৱেলি দলৰ ভাষ্য বুলি আমি ধৰিব লাগিব ভাষ্যবিলাক অদ্ভুত ধৰণৰ ভাষ্য এওঁলোকে দিয়ে বক্তব্য যেতিয়া ৰাখে নহয় তেওঁলোকে এটা চন উল্লেখ কৰিলে কোন চন ঊনৈছশ পঞ্চাছ চন নাইণ্টিন ফিফটি আমাৰ দেশখন স্বাধীন হৈছিল কেতিয়া ঊনৈছশ সাতচল্লিছ চন পোন্ধৰ আগষ্টৰ দিনাখন তিনি বছৰত দেশৰ পৰিৱেশ পৰিস্থিতি কেনেকুৱা আছিলে সেইখিনি সময়ত ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ পৰা ঊনৈছশ পঞ্চাছ চনলৈকে দেশৰ পৰিৱেশ পৰিস্থিতি বা সাংগঠনিক যিটো দেশৰ যিটো ভৌগোলিক পৰিৱেশ গোটেইখিনি ঠিক কৰোঁতেতো সময় লাগিব গতিকে ঊনৈছশ পঞ্চাছ চন তিনি বছৰৰ ভিতৰত তেওঁলোকে কামটো আমাক কৰিব দিছে কংগ্ৰেছ চৰকাৰক কৰিব দিছে কিন্তু এওঁলোকৰ গভৰ্ণমেণ্ট দুহেজাৰ চৈধ্য চনৰ পৰা আজি আঠ বছৰ হ'ল আমাক এওঁলোকে তিনি বছৰত ধৰি আছে কিন্তু আৰু আপোনালোকে জনগোষ্ঠীসমূহৰ যিবিলাক আমাৰ নেতৃবৃন্দ আছে তেওঁলোকে নিজেই কৈছে চৰকাৰৰ লগত বাৰম্বাৰ আলোচনা হৈছে আৰু মোৰ কাষতে বহি থকা তেখেতো অকণমান আগতে কৈছে যে তিনি মাহত কৰি দিম বুলি যিটো পৰিস্থিতি দিছিলে সেইটো তিনি মাহত কৰি দিয়া পৰিস্থিতি আজি বহুত দিন হ'ল চৰকাৰ গঠন হোৱা চৰকাৰ চলোৱা গতিকে কিয় নোৱাৰিলে ইয়াতে এটা ডাঙৰ বিজেপিৰ ৰাজনৈতিক ষড়যন্ত্ৰ এটা আছে এইটো হৈছে যে অসমৰ ভিতৰুৱা সমস্যা বহু আছে আৰু এই ভিতৰুৱা সমস্যাবিলাক নাইকিয়া কৰাৰ স্বাৰ্থত তেওঁলোকে কি কৰিছে অসমত এটা বেলেগ এটা সমস্যা জাপি দিছে এইটো চেণ্ট্ৰেল গভমেণ্ট কেন্দ্ৰীয় গভৰ্ণমেণ্ট আৰু অসম চৰকাৰে এইটো মিলি কেনে এই ষড়যন্ত্ৰটো অসমৰ ৰাইজক প্ৰতাৰণা কৰাৰ স্বাৰ্থতে এইটো কাম কৰিছে আৰু অসমৰ ৰাইজে গোটেইখিনি বস্তু বুজি পাইছে আৰু অনাগত দিনত বিজেপিক যে অসমৰ ৰাইজে চৰকাৰৰ পৰা গাড়ীৰ পৰা গাড়ী চুট কৰিব এইটো একদম আৰু নিশ্চিত থাকক ঠিক আছে দিগন্ত তামুলী ডাঙৰীয়া মই আপোনাৰ শিৱসাগৰলৈকে গৈছোঁ তাইপৰা সম্পাদক দিগন্ত তামুলী ডাঙৰীয়া আছে বিজেপিৰ মুখপাত্ৰগৰাকীয়ে কৈছে যে আমি সময় লাগিব আমাক সময় লাগিব কিছু আলোচনা চলি আছে ইমান দিনা যদি আলোচনা চলিছিল সংগঠনৰ নেতৃবৃন্দৰ সৈতে মন্ত্ৰীগোটৰ কি আলোচনা হ'ল কি আলোচনা হৈছে সমাধান সূত্ৰত একত্ৰিত হ'ব পৰা নাছিল নেকি হোৱা নাই নেকি সংঘাতবোৰ ক'ত ক'ত ৰৈ গৈছে পলম কিয় হৈছে বুলি ভাবে নহয় আমি স্পষ্ট আমি স্পষ্ট কৰি দিছোঁ প্ৰথম প্ৰথম কথা হ'ল যে মুখপাত্ৰগৰাকী বিজেপি মুখপাত্ৰগৰাকীয়ে সময়ম কথা কৈছে আজি দুহেজাৰ চৈধ্য চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উজনি অসম নামনি অসমত ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিম তেওঁ শাসনলৈ অহা ছমাহৰ ভিতৰত কৰিম বুলি কৈছিল আৰু কিমান সময় লাগিব দুহেজাৰ ঊনৈছ চনৰ ন জানুৱাৰী তাৰিখে তেওঁলোকে ৰাজ্যসভাত বিল ইণ্ট্ৰডিউছ কৰিলে তিনিবছৰ পাৰ হৈ গ'ল চাৰে তিনিবছৰ পাৰ হৈ গ'ল আৰু সময় লাগিব নি তেওঁলোক আৰু অনন্তকাল আমি ৰৈ থাকিম নেকি জনগোষ্ঠীকেইটা তেনেধৰণৰ আভুৱাভুৱা কথাবিলাক আমি শুনিব বিচৰা নাই মন্ত্ৰী গোটৰ লগত চৰকাৰৰ লগত আমি কি আলোচনা হৈছে আমি স্পষ্ট বাৰে বাৰে কৈ আছোঁ যে তেখেতসকলে আমাক কৈছিলে যে কেৱল যিটো ৰিজাৰ্ভেশ্যনৰ যিটো কোৱাণ্টাম অফ ৰিজাৰ্ভেশ্যন সংৰক্ষণৰ সূত্ৰটোৰ অসুবিধাৰ কথা আমাক জনাইছিলে আমি কৈছোঁ যে আমি দেখুৱাই দিছোঁ যে ইতিমধ্যে ছয় জনগোষ্ঠীয়ে অ' বি চি কোটাত যিখিনি আমি কোটা সংৰক্ষণৰ আমি ব্যৱস্থা আমাৰ কাৰণে আছে আমি যিখিনি এনজয় কৰি আছোঁ সেই কোটাটো আমি অ' বি চিৰ পৰা কাটি এছ টি প্লেইনছত দিবলৈ কৈছোঁ আমি ইতিমধ্যে এতিয়া থকা এছ টি সকলৰ পোন্ধৰ পাৰ্চেণ্টতকৈ অধিক হৈ যাব নিশ্চয় সেইখিনি তো গতিকে সেই কথাখিনি আমি কৈছোঁ আৰু কৈছিলে যে এইখনে শেষ মিটিং এইখনে শেষ সভা ইয়াৰ পাছত আৰু জনজাতিকৰণ হৈ যাব আৰু মাজতে যিহেতু অসমৰ বিধানসভা নিৰ্বাচন আহিল আমি কিছু সময় ৰৈ দিলোঁ আজি যদি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আমাক আশ্বাস দিয়ে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যদি আশ্বাস দিয়ে মন্ত্ৰী গোটৰ অধ্যক্ষই যদি আশ্বাস দিয়ে আমি সজ হল মানুহ আন জনগোষ্ঠীৰ মানুহ ছয় জনগোষ্ঠীৰ মানুহ সহজ হল মানুহ আমি বিশ্বাস কৰিছোঁ যে তেখেতসকল আহিব আমাক দিব প্ৰায় নব্বৈ শতাংশ কাম শেষ হ'ল ৰাজ্যসভাত বিল পৰি আছে ক'ৰ্ট অফ কণ্ডাক্ট লাগিছে আৰু যেতিয়া অসম বিধানসভাৰ নিৰ্বাচন হৈ যাব তেখেতসকলে সাৰকে বা জিককে আমাক দিব তেখেতসকল জিকিলে উজনি অসমৰ ৰাইজে কাৰ বিৰুদ্ধে বিৰোধিতা কৰা স্বত্তেও তেওঁলোকক ভোট দিলে তাৰপাছত তেখেতসকলে এনেকুৱা ধৰণৰ আভুৱা বঢ়াৰ কথা ক'লে নহ'ব নহয় কাৰ বিৰুদ্ধে সমগ্ৰ অসমৰ ৰাইজে জাং খাই উঠিছিলে তাৰপিছতো তেওঁলোকেতো আইন প্ৰণয়ন কৰিলে আমি অসম চৰকাৰক অভিভাৱক আমি কোৱা নাই যে আমি বৰ্তমানৰ জনজাতিসকলৰ অধিকাৰ ক্ষুণ বা তেখেতসকলৰ আৱেগক মানে নস্বাদ কৰি আমি জনজাতিকৰণ বিচৰা নাই আমি তেখেতসকলৰ লগত মিলা মিছা আগবাঢ়িব বিচাৰিছোঁ অভিভাৱক ল'বলৈ গৈছে অসম চৰকাৰক অসম চৰকাৰে কিয় নিৰ্দিষ্ট দুই এটা সংগঠনৰ কাণ্ডত ভেজা দি তেওঁলোকে বিৰোধিতা কৰিছে কৰিছে বুলি আমাক পিছুৱাব বিচাৰে এনেধৰণৰ কথা এনেকুৱা ধৰণৰ আধা আভুৱা বঢ়া কথা নক'বলৈ মই বিজেপি মুখপাত্ৰগৰাকীক অনুৰোধ জনাইছোঁ অসম চৰকাৰক মই অনুৰোধ জনাইছোঁ তেখেতসকলে যাতে ভাতৃঘাটি এটা মানে যি সাতানকুখীয়া যিটো আমাৰ ঐক্য সম্প্ৰীতি আছে তাত কৌশলে মানে বিভেদ সিঁচিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব নালাগে এতিয়া কৈ আছে যে কোনোবা কেইটামান জনগোষ্ঠী আগবাঢ়ি আছে পিছ পৰি আছে ছয় জনগোষ্ঠীৰ মাজতো ভাঙোন আনিবলৈ চৰকাৰে ষড়যন্ত্ৰ কৰিছে এনেধৰণৰ ষড়যন্ত্ৰ চৰকাৰ কেতিয়াও সফল নহয় এইটো এইটো ভাবি ল'ব এইটো কথাটো ভাবি ল'ব সদায় প্ৰত্যেকটো নিৰ্বাচনত আমাক ললিপপ দি দি তেওঁলোকে নিৰ্বাচনৰ বৈতে নিপাৰ হৈ থাকিব আমাক আভুৱা ভৰা কথা ক'ব আমি ইমানো আমি সহজ সৰল কিন্তু ইমানো আমি পূৰ্বক নহয় যে তেওঁলোকৰ তেওঁলোকৰ কাৰ চাজি আমি বুজি নাপাম এতিয়া চৌব্বিছৰ নিৰ্বাচন হওক তেতিয়া আকৌ প্ৰতিশ্ৰুতি দিব তেতিয়ালৈকে বাট চাব নেকি নাই নাই আমি আমি আৰু প্ৰতিশ্ৰুতি বিচৰা নাই আমি কৈছোঁ নিৰ্বাচনৰ পূৰ্বে লাগিব আচ্ছা নিৰ্বাচনৰ পূৰ্বে লাগিব নাইনটিন ফিফটি যিটো এছ টি কনষ্টিটিউচন অৰ্ডাৰ তাত কংগ্ৰেছে নোসোমাই বিষম ফল পাইছে তেওঁলোকে আজি তাৰিখত আৰু তাকে দেখুৱাই বিজেপিয়ে ইয়াত শাসনৰ গাড়ীত আহিছে উজনি অসমৰ সমস্ত চিট পাইছে নামনি অসমৰ ছয় জনগোষ্ঠীৰ অধিকৃত অঞ্চলবিলাকত তেওঁলোকে ভোট পাইছে তাৰ পাছত তেওঁলোকে এতিয়া আভুৱা বঢ়োৱা কথা ক'লে নহ'ব নহয় তো গতিকে আমি ঠিক আছে খগেন্দ্ৰজিত ঠাকুৰীয়া ডাঙৰীয়া এইবাৰ আপুনি কওক কাৰণ ইতিমধ্যে আদিত্য খাকলে ডাঙৰীয়াই কৈছে যে আপত্তি তেওঁলোকে এতিয়াও কিন্তু দৰ্শাই আছে আৰু সেইটোৱে এটা সম্ভৱতঃ অজুহাত হ'ব পাৰে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰা নহয় বা সম্ভৱ হৈ উঠা নাই এই পৰ্যন্ত যিটো জয়ন্ত গোস্বামী ডাঙৰীয়াই কৈছে যে জটিলতা কিছু আছে গতিকে এই জটিলতাটো লৈ দুহেজাৰ চৌবিছৰ আকৌ নিৰ্বাচন আহিব আকৌ হয়তো প্ৰতিশ্ৰুতি আহিব তাৰ পাছত আপোনালোকে ৰ'ব লাগিব সম্ভৱতঃ পাবও পাৰে নাপাবও পাৰে কিন্তু জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে আপোনালোকে কি ভাবে মই এই ক্ষেত্ৰত আশ্চৰ্য প্ৰকাশ কৰিছোঁ কাৰণ জনজাতীয় অধ্যক্ষিত এৰিয়াৰ মই মানো জনজাতীয় যিসকল লোক আছে বড়ো ৰাভা এইসকলৰ সেই দৰ্শন নহয় তেওঁলোকে যে কোচ ৰাজবংশী বা আন আন ছয়জন বিরোধিতা নকৰে বিৰোধিতা নকৰে মই মানে বেলেগ সাধাৰণ লোকৰ সৈতে কথা মই ফিজিকেলি কথা হৈছোঁ সাধাৰণ মানুহ অজস্ৰ মানুহৰ লগত কথা হৈছোঁ মেল মিটিঙত কথা হৈছোঁ গতিকে এইটো কথা ৰাজনৈতিক ৰাজনৈতিকভাৱে কোন নেতাক মানে হাত কৰিব পাৰিলে চৰকাৰে তেওঁলোকৰ কামটো সিদ্ধ হ'ব এইটো হস্তগত কৰিছে আৰু এইটো সিদ্ধহস্ত যিহেতু ঠিক তেনেকুৱা ধৰণৰ কৌশলপুৰে কৰিছে আৰু খাখলৰীয়ে তাকে এইটো প্ৰকাশ কৰিছে খাকলৈ প্ৰতিনিধি হিচাপে মানে থিয় কৰাই সেইটো কামটো তেওঁৰ দ্বাৰা কৰাইছে কিন্তু সৰ্বসাধাৰণ লোক শান্তি সম্প্ৰীতি বিচাৰে লক্ষ্য বিচাৰে কোনো আমাৰ ভিতৰত বিদ্বেষ ভাৱ নাই কোনো উদাহৰণ দিব নোৱাৰে লক্ষ লক্ষ মানুহৰ মাজত মিলা প্ৰীতি এনেকুৱা ধৰণৰ আছে শংকৰ আজানৰ যিটো মিলা প্ৰীতি যিটো আমি আমাৰ যিটো সংস্কৃতি সেই সংস্কৃতিটো বহন কৰি আহিছে ৰাভা বড়ো তিৱা আটাইবিলাকৰ মানে আমি একদম মিলীন হৈ গৈছোঁ আৰু সেইকাৰণে আমাক অফুলন্ত সমৰ্থন জনায় বিভিন্ন ক্ষেত্ৰত ৰাভা বড়োসকলে মন্ত্ৰীগোটৰ আলোচনাৰ সৈতে যিটো ক্ৰাইটেৰিয়াৰ কথা আহিছে ন্যূনতম পাঁচটা কথাও যদি নাই মন্ত্ৰীগোটে বিবেচনা যদি কৰিছে তেতিয়াহ'লে আপোনাৰ এই যিটো কেন্দ্ৰীয় মানে সাংসদ হ'ল তাততো মানে এইটো আমাৰ নগ'লেই ছয় জনগোষ্ঠীৰ কথাটো আৰু ক্ৰাইটেৰিয়াবিলাক আমি কমপ্লিট আমাৰ ফুলফিল হৈছে আমি জনাত আমি আমার পেপার কয় সম্পূর্ণ আছে আর থাকার পাছত এতিয়া নথকার কথা নাহেই কারণ মই কৈছো আগতে যে উনিশশো ছিয়ানব্বই সনতে ক্রাইটেরিয়াটা নাথাকলে তো নহলহে পরীক্ষামূলকভাবে যদি দিয়া হয়েছিল যদি গতি এতিয়া আর ক্রাইটের কথা তো নাহে নহার পাছত ইমান দেরি হওয়ার কাৰণটো কি মানে অলপ আমি আৰু হয়েছি বিধানসভাত যে দিব নোৱাৰিলে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰশ্ন যিটো আছিলে যিটো প্ৰশ্ন আছিলে সেইটোৰ একো উত্তৰ নহ'ল নিগেটিভ কিন্তু নিগেটিভটোৱে হ'ল তাৰমানে সদিচ্ছাটো নাই এতিয়া সন্দেহ সন্দেহ কৰিছোঁ আৰু সদিচ্ছা নথকাৰ কাৰণটো কিন্তু ৰাজনৈতিক ৰাজনৈতিকভাৱে ৰাজনৈতিক পাখাত খেল খেলি কেনেধৰণে আকৌ বাৰে আসনৰ গাজিত আহিব পাৰে এইটো কিন্তু ক্ষেত্ৰত মানে মই তেনেকুৱা ধৰণৰ এটা শক্তি প্ৰয়োগ কৰা যেন এটা কথা আজি টাইপৰ ফালৰ পৰা কৈছে আপুনিও কৈছে যে নিৰ্বাচনৰ সময়ত যেতিয়া প্ৰতিশ্ৰুতি আছিল জনজাতিকৰণত তাৰপাছত ভোট পালে বিজেপিয়ে ভোট পাই আজি শাসনত আছে অন্য লোকৰ সৈতে বা জনজাতিকাৰ এই ছয় জনগোষ্ঠীৰ ভোটদাত সন্নিৱিষ্ট হৈ আছে এতিয়া এই ছয় জনগোষ্ঠীক উপেক্ষা কৰি বিজেপিয়ে আকৌ নিৰ্বাচনী বৈতৰণি পাৰ হ'ব পাৰিব বুলি ভাবে নেকি অসম্ভৱ নহয় অসম্ভৱ আৰু সেইকাৰণে কৈছোঁ আমি অহাকালিৰ পৰাই আৰম্ভ কৰিম সদিয়াৰ পৰা ধুৰিলৈকে আমি ইতিমধ্যে আলোচনা হৈছে আজি দিনজোৰা আলোচনা আছিলে আলোচনাত আমাৰ সিদ্ধান্ত হৈছে আমাৰ ভিতৰত কেতিয়াও বিভেদ আনিব নোৱাৰে ছয় জনগোষ্ঠীৰ মাজত ছয় জনগোষ্ঠীৰ সকলোবিলাক মানুহৰ লগত আমি ঐক্যবদ্ধভাৱে এনেধৰণৰ সংগ্ৰামখন আগবঢ়াই নিম তেতিয়া সেই সংগ্ৰামৰ যিটো ধাৰা সেই ধাৰাটো তেওঁলোকে মানিবলৈ বাধ্য হ'ব আৰু ৰাজনৈতিক যিটো ধাৰা ইয়াৰ পৰিৱৰ্তন কৰাৰ কাৰণে কিন্তু আমি দৃঢ় প্ৰতিজ্ঞ

কাৰণ আমাৰ এটা সন্দেহ হৈছে এতিয়াও কিন্তু ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰক কিন্তু আমাৰ প্ৰকৃত যিখন ছবি দাঙি ধৰা নাই দাঙি ধৰা নাই এইটো আমাৰ সন্দেহ হৈছে ঠিক আছে মই আহিম আপোনাৰ ওচৰলৈকে অন্য অতিথিসকলৰ ওচৰলৈকে আহিম সময়সকল আন একচোন বাণিজ্যিক বিয়তে উভদেশ এইচ অনুষ্ঠানৰ সেই সংসদই সময় কম আছে মই আহিব বিচাৰিছোঁ জয়ন্ত গোস্বামী ডাঙৰে আপোনাৰ ওচৰলৈকে কাৰণ ইতিমধ্যে কোৱা হৈছে যে চৌবিছলৈকে আৰু কোনেও নৰয় আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব আস্থাত ৰাখিছিলে আস্থাত লৈছিলে চৰকাৰখনক তেওঁলোকে ভাবিছিলে আন্দোলন নকৰাকৈয়ে জনজাতিকৰণ কৰা হ'ব কিন্তু আকৌ চৌব্বিছলৈকে অপেক্ষা কৰা ধৈৰ্য আৰু নাই চাওক যিহেতুকে এই যি দাবী ছয় জনগোষ্ঠীৰ এই জনজাতিকৰণ এই দাবী দীৰ্ঘদিনীয়া অৰ্থাৎ ত্ৰিছটা বছৰ কংগ্ৰেছৰ শাসনৰ সময়তো এই দাবী উত্থাপিত হৈছিল আৰু কিন্তু কংগ্ৰেছে একো নকৰিলে পৰৱৰ্তী সময়ত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে দায়বদ্ধতাৰে এই যি দাবী এই দাবীৰ এটা সমাধান সূত্ৰ তৈয়াৰ কৰিবলৈ আগবাঢ়িলে আৰু আমি কেন্দ্ৰীয় কেবিনেটত সিদ্ধান্ত ল'লে দুহেজাৰ ওঠৰ চনত ঊনৈছ চনত ৰাজ্যসভালৈ ইয়ালৈ আনিলে আৰু ৰাজ্যসভাৰ ৰাজ্যসভাত বিল উত্থাপন কৰিলে আৰু বিল উত্থাপন কৰাৰ পাছত সকলো পক্ষৰ লগত যি আলোচনা এই আলোচনাৰ কাৰণে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ ৰাজ্য চৰকাৰক নিৰ্দেশনা দিলে আৰু ৰাজ্য চৰকাৰে এই ধৰণৰ কাম কাজবিলাক কৰিছে আৰু ইতিমধ্যে বহুখিনি আগবাঢ়িছে এটা বছৰ আমি জানিব লাগিব আৰু আমি বুজিব লাগিব এটা বছৰ কিন্তু ক'ভিডে ক'ভিডৰ কাৰণে আমি গোটেই প্ৰক্ৰিয়াটো কিছু পিছ পৰি ৰৈছে কিন্তু এটা কথা ঠিক যে বৰ্তমান বিষয়টো ৰাজ্যসভাত আছে গতিকে ৰাজ্যসভাৰ বিষয় ৰাজ্য ৰাজ্যসভাৰ বিল বিল হিচাপে তাত প্ৰস্তুত কৰা হৈছে অৰ্থাৎ জনজাতিকৰণৰ এই সিদ্ধান্ত নিশ্চিতভাৱে হ'বই কাৰণ ৰাজ্যসভাত বিল আহিলে তাত যিহেতুকে বিল অহাৰ পিছত সংবিধান সংশোধনীৰ জৰিয়তে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ গতিকে তাক আলোচনা হ'ব ৰাজ্যসভাৰ পৰৱৰ্তী সময়ত লোকসভাত আলোচনা হ'ব আৰু নিশ্চিতভাৱে এই বিল পাছ হ'ব আৰু পাছ হ'লে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব কিন্তু গোটেই কথাটোত এটা যিহেতুকে এই গোটেই কথাটোৱে সমগ্ৰ অসমৰ সমাজ জীৱনৰ এক অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি যেনে ততাতৈয়াকৈ ঊনৈছশ পঞ্চাছ চনত সেই কেইটামান নিৰ্দিষ্ট জনগোষ্ঠীক আমি ভাৰতবৰ্ষৰ কেইটামান নিৰ্দিষ্ট জনগোষ্ঠীক এছি ষ্টেটাছ দিয়া হ'ল সেই একেটা একেটা কথাই ঊনৈছশ পঁচাশী চনত যেতিয়া অসম চুক্তি ততাতৈয়াকৈ কৰা হ'ল যাৰ ফলত আমি আজিও দুৰ্ভোগ ভুগিছোঁ অসমৰ জেনেৰেশ্যন বাই জেনেৰেশ্যন তাৰ দুৰ্ভোগ ভুগিছে অসমক কোনো ধৰণৰ সমাধান সূত্ৰ ওলোৱা নাই গতিকে এই যি প্ৰক্ৰিয়া ভাৰতীয় জনতা পাৰ্টীয়ে কৰিবলৈ গৈ আছে এক সুন্দৰ আৰু এক অত্যন্ত ভিত্তিত তাক সমাধান সূত্ৰ তৈয়াৰ কৰিব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে অসমৰ হ'ব গোটেই কথাটো হৈছে কি যে চৌবিছৰ নিৰ্বাচন নিশ্চিতভাৱে নিৰ্বাচনৰ পূৰ্বে নিশ্চিতভাৱে তাৰ কাম কাজখিনি চলি আছে কাম কাজখিনি চলি আছে আৰু কাম কাজখিনি চলি আছে আৰু এই কাম কাজখিনি যিহেতুকে ইতিমধ্যে আগবাঢ়িছে বিন পৰ্যায়ত আহিছে ঠিক আছে ঠিক আছে ঠিক আছে মই মই আপোনাক ৰখাব লাগিব কাৰণ মই তিনিচুকীয়াত এবাৰ তিনিচুকীয়াত মই এবাৰ কণ্টেক্ট কণ্টেক্ট কৰিবলৈ সক্ষম হৈছোঁ বহু সময় আমি চেষ্টা কৰি আছিলোঁ খুব চমুকৈ আমাৰ সময় যিহেতু কম আছে আপোনাৰ ওচৰলৈকে আহিব বিপ্লৱ বিপ্লৱৰ ওচৰলৈকে আহিছোঁ বিপ্লৱ মটক যুৱ ছাত্ৰ সন্মিলনীৰ আৰু চাহ জনগোষ্ঠীৰ প্ৰতিনিধি যদি উপস্থিত আছে আমি মতামতটো ল'ব বিচাৰিম কাৰণ আমি ইতিমধ্যে টাইপাৰ মতামত লৈছোঁ সময় বহুত কম আহ মদ যুৱ ছাত্ৰ সন্ধনৰ সমিতিৰ সম্পাদক সুৰভ গোহাঁই আছে তেখেতলোকৰ মন্তব্য লওক আজি যিহেতু জনযুক্ত আচলতে অতি দুৰ্ভাগ্যজনক কথা যিহেতু আপোনালোকে যোৱাকালি যি বাতৰি প্ৰচাৰিত হৈছিল যে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ বাৰটাকৈ জনগোষ্ঠী আচলতে জনজাতি প্ৰদান কৰাৰ কেবিনেটৰ যি সিদ্ধান্তই সেই সিদ্ধান্তক আমি আচলতে ধিক্ষাৰ দিছোঁ এইটো কাৰণে ধিকাৰ দিব লাগিব যিহেতু অসমৰ আদিশিপুত্ব মটলকে ধৰি অসমৰ ছ জনগোষ্ঠীৰ যি জন্ম লগৰ যি দাবী সেই দাবীক আচলতে উপেক্ষা কৰি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে যি সিদ্ধান্ত সত্ৰ সিদ্ধান্ত সেই সত্ৰৰ সিদ্ধান্তক আমি সদৌ অসম মটল ব্যৱস্থাত শিক্ষা প্ৰদান কৰিছো আৰু অহা কাইলৈ আমি ছয় জনগোষ্ঠীৰ এখন কাৰ্যনিৰ্বাহ সভা আছে আৰু আমি এলানি জংকী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিম যেতিয়ালৈকে অসমৰ ছটা জনগোষ্ঠী জনতাতিকৰণ প্ৰদান নকৰে তেতিয়ালৈকে কিন্তু ধাৰাবাহিকভাৱে আমাৰ যি গণতাতিক আন্দোলন সেই আন্দোলন কিন্তু অব্যাহত থাকিব আৰু যিকোনো অপ্ৰীতিকৰ পৰিস্থিতি যদি দেখা দিয়ে সেই ক্ষেত্ৰত কিন্তু অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ জগৰীয়া হ'ব তাৰ বাবে কিন্তু চৰকাৰ সাজু হৈ থাকিবলৈ আমি পোনপটীয়াভাৱে আমি চৰকাৰক আহান জনাইছো ছয় জনগোষ্ঠীৰ বিষয়টোক লৈ কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে যে এটা ৰাজনীতি কৰি আছে সেই কথাটো আজি জলপট জল জল আৰু জল জল পটপটকৈ ওলাই পৰিলে দুৰ্ভাগ্যজনক কথা এই ছয় জনগোষ্ঠীক লৈ কেৱল মাত্ৰ ৰাজনীতি কৰা হৈছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আচলতে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা হ'ব বুলি তেওঁলোকে নিৰ্বাচনী ষ্টাৰ হাতো প্ৰকাশ কৰি আহিছে যাৰ ফলত আজি এই ছয় জনগোষ্ঠীৰ যিখিনি আমাৰ ৰাইজ সেই ছজনগোষ্ঠীৰ ৰাইজে কিন্তু বিজেপিৰ প্ৰতি এটা সঁহাৰি জনাইছিলে এতিয়া কি হ'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপ্লৱ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিখন দেখে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছে এই ছয় জনগোষ্ঠীৰ প্ৰতিনিধিসকলে যে বিজেপিয়ে নিৰ্বাচনী প্ৰতিশ্ৰুতি দিয়া বাবে ছয় জনগোষ্ঠীৰ যিসকল প্ৰতিনিধি আছিল যিসকল ভোটাৰ আছিলে বিজেপি চৰকাৰক ভোট দিছিল শাসনত আহিছিল কিন্তু শাসনত অহাৰ পাছতো তিনি মাহত সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি আছিল তিনি বছৰ উকলি গৈছে কিন্তু প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল এইটো নিৰ্বাচনী ললিপ হৈ আছে এতিয়া চৌব্বিছ নেকি চৌব্বিছৰ পূৰ্বে হ'বনে নহয় কিন্তু অপেক্ষা আৰু এতিয়া ছয় জনগোষ্ঠীয়ে নকৰোঁ বুলি কৈছে ৰাজপথত পুনৰ জংগী আন্দোলনৰ ঘোষণা কৰিছে ইতিমধ্যে ষ্টুডিঅ'ত তেখেতসকলে উল্লেখ কৰিছে লক্ষণীয় হ'ব বিষয়টোক চৰকাৰে কিজনে গুৰুত্ব দিয়ে ইয়াৰ লগতে সবি আৰু প্ৰশান্তন মন্তব্যদায় লৈছোঁ ধন্যবাদ